ব্ৰেষ্টফিডিংৰ পাছত স্তনৰ গঠন সুন্দৰকৈ ৰাখিবলৈ কি কৰিব? কোৱা হয় জন্মৰ পাছত সন্তানৰ মাতৃদুগ্ধই অমৃত। প্ৰসৱৰ পাছত সন্তান জন্ম হলে পুনতে মাতৃগৰাকীক গাখীৰহে খাবলৈ দিয়া হয়। জন্মৰ পাছত সন্তানক মাকৰ গাখীৰৰ বাহিৰে আন একোৱেই খাবলৈ দিব নালাগে। এই মাতৃদুগ্ধতে শিশুৱে তেওঁলোকৰ দেহৰ বাবে প্ৰয়োজনীয় সকলোখিনি উপাদান পায়। সাধাৰণতে প্ৰসৱৰ পাছত সন্তানক স্তনপান কৰোৱাৰ সময়ত স্তনযুগল দৃঢ় আৰু ডাঙৰ হ'বলৈ ধৰে। আনহাতে স্তনপান শেষ হলে স্তন লাহে লাহে সংকুচিত হৈ আহে। সন্তানক স্তনপান কৰোৱাৰ সময়ছোৱাত স্তনৰ গঠনৰ কিছু পৰিৱৰ্তন হয় আৰু জীৱন যাত্ৰাৰ এই পৰিৱৰ্তনক পুনৰাই সুন্দৰ আৰু সুগঢ়ি কৰিবলৈ কিছুমান যত্ন তথা কাম কৰিবলগীয়া হয়। স্তনৰ গঠন ঠিক ৰাখিবলৈ সন্তানক স্তনপান কৰোৱা উচিত। নিয়মিত স্তনপান কৰালে শিশুৰ লগতে মাকৰো শৰীৰ ভালে থাকে। সন্তানক ব্ৰেষ্ট ফিডিং বা স্তনপান কৰোৱাৰ সময়ত সম্ভৱ হলে ব্ৰেষ্ট ফিডিং টেবলেট ব্যৱহাৰ কৰিব পাৰে। ইয়াৰ পৰা সুফল পাব পাৰি। মনত ৰাখিব, হঠাতে সন্তানক স্তনপান কৰোৱাটো বন্ধ কৰি নিদিব। ইয়াৰ ফলত স্তনৰ গঠন আৰু বেয়া হ'ব পাৰে। স্তনপান কৰোৱা মহিলাসকলে স্তনৰ গঠন পুনৰাই সুন্দৰ তথা আকৰ্ষণীয় কৰিবলৈ ধনুৰাসন, ভুজাংগাসন, পুছ আপ, ডাম্বল, বেঞ্চ প্ৰেছ, ট্ৰাইচেপ ডিপ আদি ব্যায়াম নিয়মিতভাৱে কৰিলে সুফল পাব। নিয়মিত শৰীৰ চৰ্চাই টিচুত সঞ্চিত চৰ্বি কমাই ৰাখে, যাৰ ফলত শৰীৰৰ সৌন্দৰ্য অটুট থাকে। শৰীৰ চৰ্চাৰ লগতে স্তনপান পৰ্ব শেষ হোৱাৰ পাছত সঠিক জোখৰ ব্ৰা পিন্ধিবলৈ নাপাহৰিব। আনকি ৰাতি শোৱাৰ সময়তো ব্ৰা খুলি নথ'ব। স্তনৰ ইলাষ্টিন তথা কোলাজেনৰ মাত্ৰা ঠিক ৰাখিবলৈ প্ৰতিদিনে পুষ্টিকৰ খাদ্য খাওক। আনহাতে ধূমপান, এলকহলজাতীয় পানীয় তথা জাংক ফুড এৰাই চলক। টোন্ড স্তন পাবলৈ পৰ্যাপ্ত পৰিমাণে পানী সেৱন কৰাটো অতিকে আৱশ্যক। শৰীৰটো হাইড্ৰেটেড হৈ থাকিলে এই ক্ষেত্ৰত উপকাৰ হয়। আনহাতে ব্ৰেষ্টলিফ্ট চাৰ্জাৰীৰ জৰিয়তে স্তনৰ গঠন সঠিককৈ ৰাখিব পাৰি যদিও এই চাৰ্জাৰী অত্যধিক ব্যয়বহুল।